এফালে উৎকুছলৈ পুনৰ গ্ৰেপ্তাৰ হবলগীয়া হৈছে লাটমন দল দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে লাটমন দল ৰাজীৱ হৈকা বিহপুৰীয়া ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লাটমন দল হৈছে ৰাজীৱ আন এজন দালালকো গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই মধ্যভোগীৰ পৰা ধন লৈছিল লাটমন দল ৰাজীৱ হৈকাই বৰ্তমানো চক্ৰ বিষয়াৰ কাৰ্যালয়টোত অব্যাহত আছে অভিযান আকৌ এবাৰ উল্লেখ কৰিছোঁ আন এগৰাকী চৰকাৰী কৰ্মচাৰী দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে উৎকুছলৈ পুনৰ গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে লাটমন দল দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে লাটমন দল ৰাজীৱ হৈকা বিহপুৰীয়া ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লাটমন দল হৈছে ৰাজীৱ আন এজন দালালকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই মধ্যভোগীৰ পৰা ধন লৈছিল লাটমন দল ৰাজীৱ হৈকাই বৰ্তমানো চক্ৰ বিষয়াৰ কাৰ্যালয়টোত অভিযান অব্যাহত আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত